নমস্কাৰ বন্ধু-বান্ধৱীসকল পুনৰবাৰ আন্তৰিক স্বাগতম জনালো আমাৰ এডুকেচনাল ইউটিউব চেনেলটোলৈ। জুৱাকালিৰ পৰা ভালখিনি ক্যান্ডিডেটৰ লগতে ছাত্ৰ-ছাত্ৰী যিবিলাকে এবাৰ এইচএস পাছ কৰিছে, এইচএসএলসি পাছ কৰিছে, তেওঁলোকে বাৰে-বাৰে কৈ আছে যে দাদা ইছানুদান স্কলাৰশ্বিপৰ লাষ্ট ডেটটো গুচি গ'ল বা যিবিলাক স্কলাৰশ্বিপত আমি আবেদন কৰিম তাৰে লাষ্ট ডেটটো গুচি গ'ল, আমি এতিয়া আবেদন কিয় কৰিম। সো তোমালোকৰ বাবে গুড নিউজটো হ'ল যে ইছানুদান স্কলাৰশ্বিপক আদি কৰি যিবিলাক আমাৰ স্কলাৰশ্বিপ আছে সকলোবিলাক স্কলাৰশ্বিপৰ লাষ্ট ডেটটো এক্সটেন্ড কৰি দিছে। যিবিলাকে বৰ্তমানলৈ অনলাইন যোগে আবেদন কৰা নাই বা ৰিনিউৱেল কৰা নাই তোমালোকে অতি সহজতে আবেদন কৰিব পাৰিবা বা ৰিনিউৱেলও কৰিব পাৰিবা। সো গতিখিনি তোমালোকক যিবিলাক তাৰিখ আছে লাষ্ট ডেট এক্সটেন্ড কৰা গতিখিনি প্ৰচেছ কম। সো ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ স্কিপ নকৰাকৈ চাবা। মই যিখিনি কথা তোমালোকক বুজাবলৈ চেষ্টা কৰিম বা ক'বলৈ চেষ্টা কৰিম সেইখিনি তোমালোকে নহ'লে বুজি নাপাবা। ক'ত কেনেদৰে গৈ তোমালোকে ভালদৰে চেক কৰিব পাৰিবা, তোমালোকৰ নিজৰ স্কলাৰশ্বিপৰ লাষ্ট ডেট কিমান গৈছে সকলোখিনি তথ্য জনাম। সো ভিডিঅ'টো চাই থকা আৰু যিবিলাক কেণ্ডিডেটৰ লগতে ছাত্ৰ-ছাত্ৰীয়ে আমাৰ এই চেনেলটো বৰ্তমানলৈ ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লওক, কাৰণ এই চেনেলৰ জৰিয়তে দায়িত্ব সহকাৰে সকলোবিলাক স্কলাৰশ্বিপ ৰিলেটেড ইনফৰমেশ্যন আপোনালোকলৈ সদায় আগবঢ়াই থকা হয়। সো বন্ধু-বান্ধৱীসকল এতিয়াও আমি মেইন টপিকৰ ফালে আপোনালোকে কেনেদৰে চেক কৰিব সেইটো আপোনালোকে গম পাই যাব। কিন্তু যিবিলাকে বৰ্তমানলৈ অনলাইন যোগে আবেদন কৰা নাই আপোনালোকৰ যদিহে কিবা চাৰ্টিফিকেট ওলোৱা নাই আপোনালোকে চাৰ্টিফিকেটখন অতি সোনকালে উলিয়াই লওক, কাৰণ ইনকাম চাৰ্টিফিকেটখন লাইক পি আৰ চিখন নহ'লে ডমিচিয়াল ঘৰে চলি যায়, তথাপিও পি আৰ চিখন দিলে ভাল। আৰু বা যদি আপোনালোকৰ কিবা ডকুমেণ্টছ নাই অতি সোনকালে ৰেডি কৰক। স্কলাৰশ্বিপৰ ডেটৰ আগে আগে আপোনালোকে কৰিব, 2 দিন নহয় 3 দিন আগতেও কৰিব, কাৰণ ছাৰ্ভাৰৰ প্ৰব্লেম থাকে বা ইস্যু থাকে। সো এই হিচাপে আপোনালোকে চাই ল'ব। এতিয়া আমি গুগল ক্ৰমৰ ফালে বা গুগল ব্ৰাউজাৰৰ ফালে গুগলত আহি আপোনালোকে চিম্পলি টাইপ কৰিব এন এছ পি বুলি টাইপ কৰাৰ পিছত NSP পৰ্টেল যিটো আছে আপোনালোকৰ ফাৰ্ষ্টতে আহি যাব। ইয়াৰ আপোনালোকে যিটো লিংক দেখিবলৈ পাইছে NSP স্কলাৰশ্বিপ পৰ্টেল, চিম্পলি এই লিংকটোত আপোনালোকে এবাৰ ক্লিক কৰি দিব। আপোনালোকৰ সন্মুখত scholarship.gov.in অফিচিয়েল যিটো ৱেবছাইট আছে বা অফিচিয়েল যিটো নটিফিকেশ্যন আছে তাতে আপোনালোকে ডাইৰেক্টলি ৰিডাইৰেক্ট হৈ যাব। তো হোৱাৰ পিছত আপোনালোকে চিম্পলি যিটো মানে স্কলাৰশ্বিপৰ ডিটেইলছ আছে সকলোবিলাক স্কলাৰশ্বিপৰ ডিটেইলছ পাই যাব। ইয়াত আপোনালোকে স্ক্ৰল ডাউন কৰি একেবাৰে তললৈ আহিব। ইয়াত আপোনালোকে দেখিবলৈ পাইছে স্কিম নেম Pre-metric scholarship scheme minority. So এইটো স্কলাৰশ্বিপৰ যিটো লাষ্ট ডেট আছে 15/11/2022 অৰ্থাৎ নৱেম্বৰ মাহৰ 15 তাৰিখৰ এইটো অনলাইন এপ্লিকেশ্যনৰ লাষ্ট ডেট হয়। তাৰে আগে আপ নিজৰ মোবাইলৰ জৰিয়তে হওক বা কম্পিউটাৰৰ দোকানত গৈ আপোনালোকে আবেদন কৰি ল'ব যদিহে আপোনালোকে এলিজিবল হয়। নেক্সট আছে পোষ্ট-মেট্ৰিক স্কলাৰশ্বিপ, যিটো আপোনালোকৰ আছে সেইটো 30 তাৰিখলৈ এক্সটেণ্ড কৰি দিছে। যিবিলাকে এলিজিবল হয় আবেদন কৰি থওক দিয়ক, আপোনালোকে পইচা পালে মোৰ একো লাভ নাই, কিন্তু জাষ্ট সেই আৰু ভাল লাগিব আপোনালোকৰ নিজৰে এটা বৃত্তি পালে বা আপোনালোকৰ সহায় হ'ব এডুকেশ্যনেল অৰ্থাৎ যাত্ৰাটো শিক্ষাৰ ক্ষেত্ৰত। সো এইখিনি আছিল আমাৰ এনেকুৱা ধৰণে আপোনালোকে পোষ্ট মেট্ৰিকখিনি চাই ল'ব। নেক্সট আছে বহুতে উঠিব পাৰে ইছানুদান স্কলাৰশ্বিপৰ লাষ্ট ডেট কিমান। সো ইছানুদান স্কলাৰশ্বিপ তোমালোকে দেখিবলৈ পাইছে লাষ্ট ডেট যিটো আছে এইটো নৰ্থ ইষ্ট ৰিজনৰ বাবে হয় 30/11/2022 অৰ্থাৎ নৱেম্বৰ মাহৰ 30 তাৰিখ ইয়াৰ অনলাইন এপ্লিকেশ্যনৰ লাষ্ট ডেট এক্সটেণ্ড কৰি দিছে। সো তোমালোকে যিবিলাকে বৰ্তমানলৈ আবেদন কৰা নাই 1 মাহ তোমালোকৰ হাতত সময় আছে, অতি সোনকালে আবেদনটো কৰি লোৱা, কাৰণ এইটো এটা ভাল স্কলাৰশ্বিপ হয়। যদি আবেদন বৰ্তমানলৈ কৰা নাই আবেদনটো কৰি থৈ দিয়া। আৰু নেক্সট তোমালোকে PG স্কলাৰশ্বিপ চাব পাৰা, PG ইন্দিৰা গান্ধী স্কলাৰশ্বিপ ফৰ ছিংগল গাৰ্ল এণ্ড চাইল্ড, এইটো তোমালোকে চাব পাৰা। এইটো যদি তোমালোকে এলিজিবল হয় তোমালোকে এপ্লাই কৰা। প্ৰতিটো স্কলাৰশ্বিপৰ ওপৰত ডিটেইল ভিডিঅ' মই অলৰেডি বনাই থোৱা আছে, স্কলাৰশ্বিপৰ প্লে'লিষ্টখন গৈ যাবা চিম্পলি চাই ল'ব পাৰিবা। তোমালোকে এনেকুৱা ধৰণে চাই ল'বা নিজৰ স্কলাৰশ্বিপৰ ডিটেইলছখিনি। আজিৰ এটা কুইক আপডেট ভিডিঅ', যদি এই ভিডিঅ'টো হেল্পফুল বুলি ভাবিলা চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু নিজৰ বন্ধু-বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবা। আজিলৈ ইমানে, জয় আই অসম।